আজি অসম বিধানসভাৰ বাজেট অধিৱেশনৰ চতুৰ্থ দিন আজি দুয়োবেলা অনুষ্ঠিত হ'ব বাজেট অধিৱেশন ৰাজ্যপালৰ ভাষণৰ ওপৰতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাখিব ধন্যবাদ সূচক মন্তব্য সদনত বিত্তমন্ত্ৰী অজন্তা নেওগে উখাপন কৰিব আছাম বিনিয়োজন বিধেয়ক দুহেজাৰ চৌবিশ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াই তেতিয়াহ'লে আমি ডাইৰেক্টৰ ওপৰত আজিয়ে মই ব্যৱস্থা ল'ম এইটো আপুনি নিশ্চিত থাকক আৰু বিষয়টো এতিয়াই মই শিক্ষামন্ত্ৰীক ক'ম আৰু তেখেতে আজি গোটেই ঘটনাটো চাই কালি সদনক জনাব আৰু যিজন যদি আমাৰ ইয়াত ৰিপৰ্টটো পৰি আছে প্ৰচেছ হোৱা নাই তাৰ ওপৰত আমি একদম ষ্ট্ৰংগেষ্ট একচন ল'ম এইটো ক্ষেত্ৰত আপুনি নিশ্চিত থাকক আৰু ইয়াত কোনো কম্প্ৰমাইজ নহ'ব মই মাননীয় সদস্যজনৰ প্ৰশ্নত এটা কথা ক'ব খোজো প্ৰতি বছৰে আমি ইউনিফৰ্মৰ কাৰণে পুঁজি যোগান ধৰোঁ কিন্তু মই যেতিয়া বিভিন্ন জিলাত যাওঁ কিছুমান শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ ইউনিফৰ্মটো খুব ভাল হয় আনহাতে কিছুমান স্কুলত গ'লে ইউনিফৰ্মৰ ষ্টেণ্ডাৰ্ডটো খুব বেয়া হয় ইয়াৰ পৰা এটা কথাই বুজা যায় যে একাংশই ইউনিফৰ্মৰ পুঁজি খুব ভাল কৰি ব্যৱহাৰ কৰিছে আন একাংশ এছ এম ডি চিয়ে হওক প্ৰধান শিক্ষকেই হওক ইউনিফৰ্মৰ টকাটো ভাল কৰি ব্যৱহাৰ কৰা নাই এই বছৰটোত আমাৰ এটা মিছন হ'ব যে ইউনিফৰ্মটো কেনেকে আমি ভালতকৈ ভাল দিব পাৰোঁ মধ্যাহ্ন অহাৰ যোজন ভোজনটোতো থাকিবই লগত ইউনিফৰ্মো সেইকাৰণে বিধায়কসকলক মই অনুৰোধ কৰিম যে আপোনালোকৰ অধীনত থকা প্ৰত্যেকখন এল পি স্কুলৰ ইউনিফৰ্মটো আপোনালোকে এমান ছাত্ৰ থাকে কাৰোবাৰ পৰা আপোনালোকে ইউনিফৰ্মটো সংগ্ৰহ কৰিব বা আপোনালোকে চাব যিকেইটা নিজে গ্ৰেডিং কৰিব যে গ্ৰেডে গ্ৰেড বি গ্ৰেড চি যিখিনি চি কেটেগৰীত আপোনালোকে ইউনিফৰ্ম দেখা পাব যে ইয়াতে টকা পইচা গোটেই খালে ইউনিফৰ্মৰ কেটেগৰীটো চি তেনেকুৱা আমাক লগে লগে জনাব এইবাৰ আমি এফ আই আৰো কৰিম আৰু আমি ষ্ট্ৰংগেষ্ট একচন ল'ম কাৰণ ইউনিফৰ্ম ল'ৰা ছোৱালীৰ ইউনিফৰ্ম মধ্যাহ্ন আহাৰ যোজনৰ টকা আত্মস্বাদ এই বস্তুটোৰ পৰা আমি অসমৰ শিক্ষা জগতক মুক্ত কৰিব লাগিব গতিকে লোকসভা ইলেকশ্যনৰ পিছত এইটো আমাৰ এটা স্পেচিয়েল মিছন হ'ব আমি আপোনালোকক কমিটী কৰি দিম ৰাজহুৱা কমিটী কৰি দিম আৰু আমি যিমান পাৰোঁ প্ৰেছাৰ আনিম যাতে ইউনিফৰ্মটো ষ্টেণ্ডাৰ্ড হ'ব পাৰে সকলোতে আৰু আপুনি আজি যিটো ক'লে মই এতিয়াই শিক্ষামন্ত্ৰী ডাঙৰীয়াক কম যে কালি তেখেতে সদনত ষ্টেটমেণ্ট দিব লাগে যদি ইমান ডাঙৰ ৰিপৰ্ট অহাৰ পিছত ডিৰেক্টৰেটত চাৰি মাহ পৰি আছে সেইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে ইয়াৰ ওপৰত শিক্ষামন্ত্ৰী ডাঙৰীয়াই ব্যৱস্থা লৈ কি ব্যৱস্থা ললে কালি সদনক তেখেতে জনাব যদি আপোনাৰ কথাখিনি সত্য হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা অনুৰোধ কৰিব পাৰো নেকি প্লিজ মাননীয়োদয় মই যিটো কুৱেশ্যন বিচাৰিছিলোঁ মাননীয় মন্ত্ৰী মহোদয়ে দিলে কিন্তু এনেক্সাবোৰ ইমান দেৰিকৈ দিয়াৰ কাৰণে ষ্টাডি কৰিবলৈ অলপ অসুবিধা হৈছে যি নহওক মোৰ ছাপ্লিমেণ্টেৰী এইটোৱে আছিলে যে পি এন জে ভিকা আৰু আগৰ এম এছ ডি পি যিখিনি আছে ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিশ ঊনৈছ বিছ এই বৰ্ষকেইটা বহুদিন হৈ গ'ল তাৰ কোনো ধৰণৰ আমাৰ বটদ্ৰবা সমষ্টিৰ যিখিনি আছিলে আঁচনি আঁচনিখিনি এতিয়ালৈকে সম্পূৰ্ণ কৰা হোৱা নাই মই বহুতবাৰ দিছা মিটিঙতো আপত্তি কৰিছিলোঁ তাৰ ফলত কিন্তু এতিয়ালৈকে কোনো ধৰণৰ একশ্যনো লোৱা নাই আৰু ইমান পুৰণা আঁচনিসমূহ ইমান দেৰিকৈ সম্পূৰ্ণ হোৱা কাৰণটো কি মই জানিব বিচাৰিছোঁ কোনো ধৰণৰ বিভাগে মনিটৰিং নকৰে নেকি এই বিষয়ে দ্বিতীয়তে মই আৰু এটা একেবাৰে মই কৈ দিছোঁ যে এই ষোল্ল সোতৰ বা ওঠৰ ঊনৈছ বিছ একৈশৰ যিখিনি আমাৰ এম এছ ডি পি আঁচনি ইউ চি দাখিল কৰিব পৰা নাই কাৰণে বোধ কৰো মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছো যে বাইছ তেইছ তেইছ চৌবিছৰ আমাৰ নতুন যিখিনি আঁচনি আহিবলগীয়া আছিলে ইউ চি দাখিল নকৰাৰ কাৰণে বৰ্তমানলৈ পুঁজি মুকলাই দিয়া নাই নেকি